ডিগবৈ সক্ৰিয় বহিৰাজ্যৰ চোৰৰ দল তিনটুপুৰতে ধন লুটিবলৈ আহি ৰাইজৰ জালত বন্দী হ'ল চোৰ। ৰাইজে ৰাজহুৱাভাৱে উত্তম মাধ্যম প্ৰদান কৰি চোৰক কটালে আৰক্ষী। ঘটনা সন্দৰ্ভত জানিব পৰা মতে ডিগবৈ চহৰৰ মাজমজিয়াত আজি বিয়লি প্ৰায় 4 বজাত নটভূষণ সোণোৱাল নামৰ ব্যৱসায়ীজনে ডিগবৈ চাৰিআলিস্থিত HDFC বেংকৰ পৰা টকা উলিয়াই নিজৰ গাড়ী লৈ বুলি কৈ আছিল। তেওঁৰ অজ্ঞাতে দুই চোৰে তেওঁক কৰি আছিল অনুসৰণ। সোণোৱালে গাড়ীত উঠিবলৈ বুলি দুৱাৰ খুলি টকাৰে পৰিপূৰ্ণ বেগটো গাড়ীৰ ছিটত ৰাখোঁতে এজন যুৱকে তেওঁক পিছফালৰ পৰা জেপৰ পৰা টকা পৰিল বুলি মাত লগায়। সোণোৱালে পিছলৈ উভতি চাওঁতেই হস্ত্ৰম হৈ থকা আনজন যুৱকে গাড়ীৰ ছিটৰ পৰা টকাৰে পৰিপূৰ্ণ বেগটো লৈ দৌৰিবলৈ ধৰে, কিন্তু সোণোৱালে ফুটাই এৰা মকত নাছিল। টকা ভৰ্তি বেগ লৈ ডিগবৈ আঞ্চলিক বন বিভাগৰ কাৰ্যালয়ৰ চৌহদলৈ দৌৰ দিয়া চোৰজনক খেদি খেদি ধৰিবলৈ সক্ষম হয়। অৱশ্যে আনজন যুৱক মাৰ্ঘেৰিটাৰ দিশলৈ দৌৰি দৌৰি পলায়ন কৰে। ইয়াৰ পিছতে উপস্থিত ৰাইজে চোৰটোক উত্তম মাধ্যম প্ৰদান কৰি ডিগবৈ আৰক্ষীক কটাই দিয়ে। আৰক্ষীৰ জেৰাত যুৱকজনে নিজকে কোচবিহাৰৰ নিবাসী সুৰেশ দাস বুলি জানিবলৈ দিয়াৰ বিপৰীতে সতীৰ্থ চোৰটোৰ বিষয়ে অজ্ঞতা প্ৰকাশ কৰিছে। আৰক্ষীয়ে সুৰেশ দাসৰ পৰা চুৰি কাৰ্যত ব্যৱহৃত কেতবোৰ সা সৰঞ্জাম জব্দ কৰিছে। চোৰটোৱে নিজকে কোচবিহাৰৰ নিবাসী সুৰেশ দাস বুলি পৰিচয় দিছে যদিও ইয়াত সন্দেহৰ অৱকাশ আছে। আৰক্ষীৰ প্ৰকৃত তদন্ততহে উদ্ধাৰ হ'ব চোৰটোৰ প্ৰকৃত পৰিচয়। দেখুৱাইছিলে কি মোৰ পইচা পৰিলে বুলি, তাৰপিছত মোৰ বেগত থকা পইচা, বেংকৰ পৰা উদ্ধাৰ কৰা পইচা এই নিবৰ কাৰণে চেষ্টা কৰিছিলোঁ, কিন্তু তাৰ ঠিক সময়ত বুজি পালোঁ। বুজি পাই মই লগে লগে কি কৰিলোঁ, মোৰ নিজৰ পইচা বেগটো হাতত ধৰি ইয়াক চালোঁ। ই মোক দেখিলে চিধা দৌৰ মাৰিবলৈ ধৰিলোঁ। মই তাক দৌৰি দৌৰি কৰি ৰেঞ্জ অফিচৰ আগত তাক ধৰিলোঁ। তাৰপিছত কিন্তু সিটো চাইডৰ লগৰজন পলাই গৈছিলোঁ গাড়ীৰ পিছত। কেইজন আছিলে? দুজন হ'ব ইহঁতৰ, আৰু এজন পলাই গৈছিলে। আপুনি খেতি ধৰিলে? খেতি ধৰিছোঁ মই ৰেঞ্জ অফিচৰ আগত ধৰি ধৰিলোঁ। পইচা আপোনাৰ ছেভ আছে? এতিয়া পইচা ছেভ আছে।